ফাইনালি মিশন মঙ্গল চালে কেনেকুৱা লাগিল আপোনাৰ? আউটষ্টেণ্ডিং মুভি, ইটছ এ বিউটিফুল, অসম, এক্সেপশ্যনেল, এক্সট্ৰাঅৰ্ডিনেৰী, এক্সেলেণ্ট মুভি. অক্ষয় কুমাৰ হেজ গিভেন দ্য পাৰফৰ্মেন্স অফ হিজ লাইফ টাইম. হি ট্ৰুলি ডিজাৰ্ভছ এ নেশ্যনেল এৱাৰ্ড. ইটছ এন এৱাৰ্ড-উইনিং পাৰফৰ্মেন্স. খুব ধুনীয়া চিনেমা, চাব লাগে মানুহে. খুব ধুনীয়া মেছেজ এটা আছে. সো পিপল উইল ৰিয়েলি এনজয় দিছ মুভি. ইটছ এ শ্যৰ শ্যৰ উইনাৰ. ইট উইল বি হিউজ হিট. বক্স অফিচত 200 কোৰ বিজনেছ কৰিব. আৰু আজিতো অপেনিং একদম ধমাকেদাৰ অপেনিং হ'ব. আৰু খুব খুব ধুনীয়া চিনেমা. ইটছ মানে গোটেই ফেমিলিৰ লগত আপোনালোকে চাব পাৰে. একদম মানে আৰু বহুত এটা খুব ধুনীয়া ছ'চিয়েল মেছেজ এটা আছে. ইউ ৰিয়েলি লাভ ৱাচিং দিছ মুভি.